মানে মানুহৰ এই এপছটো চালে এই এপছটো ফ্ৰী এপছ হয় আপুনি মোবাইলত বহুত ভালকৈ ইউজ কৰিব পাৰিব এই ভিডিঅ'টো চালে কেনেকৈ হয় গতিকে আপুনি ভিডিঅ'টো এনলৈকে চাই থাকক আৰু চেনেলটো কৰি দিয়ক ছাবস্ক্ৰাইব আৰু বেল আইকনটো টেপ কৰি দিয়ক তো মই এপছটো ওপেন কৰি আছোঁ ঠিক আছে কেনেকৈ ইউজ কৰিব লাগে এপছটো ওপেন কৰিলে আপোনাৰ ওচৰত এনেকৈ আহি যাব তাৰপিছত আপুনি এই প্লাছটো আছে এই প্লাছটো ক্লিক কৰিবা তাৰপিছত ইয়াত আহিব আপোনাৰ ভিডিঅ' আৰু ফটো আৰু ভিডিঅ' বেড টেক্সট ঠিক আছে মই ভিডিঅ'টো ক্লিক কৰি আছোঁ আপুনি যদি ফটো লাগে ফটোটো ক্লিক কৰি ল'ব পাৰা তাৰপিছত ইয়াত আহিব প্লাছ চিন আৰু আগতে মই বনাইছিলোঁ এইবিলাক আহিলে ঠিক আছে তাৰপিছত মই প্লাছটো ক্লিক কৰিলোঁ তাৰপিছত ইয়াত আপোনাৰ গেলাৰীৰ ভিডিঅ'বিলাক আহি গ'ল তাৰপিছত ইয়াত আপুনি কোনটো ভিডিঅ' বনাব এইটো ক্লিক কৰিবা ঠিক আছে মই এইটো ভিডিঅ' বনাম তো এইটো মই ক্লিক কৰিলোঁ তাৰপিছত ইয়াত সাইডত আহিলে SUR ঠিক আছে এইটো ক্লিক কৰিবা তাৰপিছত আহি গ'ল এনেকৈ তাৰপিছত ওপৰত আছে ৰাইট চিনটো এইটো ক্লিক কৰিবা তাৰপিছত কণ্টিনিউ অকণমান ভিডিঅ'টো মই স্কিপ কৰি আছোঁ ঠিক আছে দীঘল হৈ যাব নহ'লে ভিডিঅ'টো হৈ গ'ল তাৰপিছত আহি গ'ল এনেকৈ ইণ্টাৰফেচ ঠিক আছে তাৰপিছত আপোনাৰ ইয়াত কালাৰ আছে তাৰপিছত কালাৰটো ডিপ কৰা তাৰপিছত ইয়াত কোনটো কালাৰ লাগে আপুনি চইচ কৰি ল'বা তাৰপিছত ইয়াত আহি গ'ল এনেকৈ তাৰপিছত ইয়াত আহি গ'ল যদি ভুল হয় তেন্তে এনেকৈ কৰি ঠিক আছে হৈ গ'ল তাৰপিছত এনেকৈ কৰি আৰু আপুনি এনেকৈ কৰি লগাই ল'ব পাৰা ঠিক আছে কালাৰ চেঞ্জ আছে কালাৰ চেঞ্জ কৰিলোঁ ঠিক আছে চাওক ইয়াত এনেকৈ পূৰা জিলকিব ঠিক আছে তাৰপিছত আপুনি এই ইয়াত চাওক এইটো ক্লিক কৰিব তাৰপিছত আপুনি এই ওপৰত চাওক এইটো মাৰি দিয়ক তাৰপিছত ছেভ হৈ যাব এইটো ছেভ হৈ আছে ঠিক আছে আপুনি এপছটো কেনেকৈ ডাউনলোড কৰিবা এইটো মই দেখাই আছোঁ ঠিক আছে আপুনি যাওক প্লে ষ্ট'ৰত যাই পিনি ইয়াত চাৰ্চ কৰক ইয়াত SCRBBL ঠিক আছে এইটো মই ক্লিক কৰিলোঁ তাৰপিছত ইয়াত আহি গ'ল চাওক এইটো ভাল কৰি চাওক এইটো আহি গ'ল মই ডাউনলোড কৰা আছে আপুনি ডাউনলোড কৰক আৰু ভিডিঅ' বনাওক ঠিক আছে তো চালে এইটো এপছটো ঠিক আছে এইটো হ'ল এপছটো তো যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক কমেণ্ট ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰি দিয়ক মই আপোনাৰ কাৰণে এনেকৈ ভিডিঅ' লৈ আহোঁ আৰু এটা কথা মই মানে লিংকটো দিয়া নাই কাৰণ মোৰ 1K ছাবস্ক্ৰাইব হোৱা নাই আপুনি অকণমান মোক হেল্প কৰিলে মোৰ জলদি 1K হ'ব তো অকণমান ভিডিঅ'টো অলপ শ্বেয়াৰ কৰি দিয়ক আজিলৈ মানে টিল দেন টাটা বাই বাই